পুনৰ সংঘটিত হৈছে এটা অতিকৈ মৰ্মান্তিক পথ দুৰ্ঘটনা। ৰাজ্য চৰকাৰৰ নিযুক্তি পৰীক্ষা দিবলৈ গৈ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে এগৰাকী মেধাৱী ছাত্ৰই। দেওবাৰে অনুষ্ঠিত হোৱা স্বাস্থ্য বিভাগৰ নিযুক্তি পৰীক্ষা দিবলৈ গৈ দুৰ্ঘটনাত পতিত হ'ল চানুৱাৰ হুছেইন নামৰ এজন ছাত্ৰ। তেজপুৰলৈ পৰীক্ষা দিবলৈ গৈ থকাৰ অৱস্থাতে দলগাঁৱত সংঘটিত হয় এই শোকাবহ পথ দুৰ্ঘটনাটো। মালবাহী ট্ৰাকৰ খুন্দাত থিতাতে প্ৰাণ হেৰুৱাই পালচাৰ বাইক আৰোহী চানুৱাৰ হুছেইন নামৰ ছাত্ৰজন। নিহত চানুৱাৰ হুছেইনৰ ঘৰ দৰঙৰ খাৰুপেটীয়াৰ বৰঙাবাৰীত বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত দলগাঁও আৰক্ষী উপস্থিত হৈ মৃতদেহ মঙলদৈ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। মৃত যুৱকজন খাৰুপেটীয়া মহাবিদ্যালয়ৰ বাণিজ্য শাখাৰ চূড়ান্ত ষান্মাসিকৰ অধ্যয়নৰত আছিল। সঁচাকৈ খবৰটো শুনি খুবেই বেছি দুখ লাগিল। আমাৰ এই ভিডিঅ'টিৰ জৰিয়তেও মৃত ছাত্ৰজনৰ বিদেহী আত্মাই যাতে চিৰশান্তি লাভ কৰে তাকেই কামনা কৰিলোঁ। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। লগতে কৈ থওঁ, এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে চেনেলটি ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থব।